দেশত নতুন শিক্ষা নীতি ফাইভ প্লাস থ্রি প্লাস থ্রি প্লাস ফোর পদ্ধতিত শিক্ষা পঞ্চম শ্রেণীলৈ মাতৃভাষাত পাঠদান পরীক্ষার সলনি নতুন মূল্যায়নৰ ব্যৱস্থা জিডিপিৰ ৬ শতাংশ ব্যৱহাৰ হ'ব শিক্ষা খণ্ডত আমি ৰাজ্য চৰকাৰে এডুকেশ্যন পলিচিক আদৰণি জনাইছোঁ এতিয়া ক্লাছ ৫লৈকে সকলো ছাত্ৰ ছাত্ৰীয়ে মাতৃভাষাত পঢ়িব ক্লাছ ৬ৰ পিছতহে তেওঁলোকে নিজৰ নিজৰ মাধ্যম নিৰ্বাচিত কৰিব পাৰিব ইয়াৰ ফলত আমাৰ ৰাজ্যত ভাষা সংস্কৃতি বৰ্তাই ৰখাৰ ক্ষেত্ৰত যি এক সন্দেহৰ পৰিৱেশ আহিছিল সেই পৰিৱেশ দূৰ হ'ব দেশৰ শিক্ষা ব্যৱস্থাত আমূল পৰিৱৰ্তন সূচনাৰ উদ্দেশ্যৰে মোদী চৰকাৰে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰণালয়ৰ নাম সলনি কৰিলে শিক্ষা মন্ত্ৰণালয়লৈ ৩৪ বছৰৰ মূৰত দেশত নতুন শিক্ষা নীতি বিশেষকৈ এটা বিষয় গুৰুত্বপূৰ্ণ যে পঞ্চম শ্ৰেণীলৈকে মাতৃভাষাৰ বা আঞ্চলিক মাধ্যমত পঢ়িব লাগিব আৰু প্ৰাক প্ৰাথমিক স্তৰটো বাধ্যতামূলক কৰা হৈছে এইটো মই ভাবোঁ আমি বহু দিনৰ পৰা আমি প্ৰচেষ্টা হাতত লৈ আছিলোঁ প্ৰাক প্ৰাথমিক বাধ্যতামূলক হ'ব লাগে যদিও শুনিবলৈ অত্যন্ত সুমধুৰ আৰু পৃথিৱীৰ অতি অগ্ৰণী এটা শিক্ষা ব্যৱস্থাৰ কথা কোৱা হৈছে য'ত এক্টিভিটি চেণ্ট্ৰিক লাৰ্ণিঙৰ কথা কোৱা হৈছে এইবোৰ শুনিবলৈ খুব ভাল কিন্তু ভাৰতবৰ্ষৰ দৰে তৃতীয় বিশ্বৰ এখন দেশৰ কাৰণে এইটো অত্যন্ত প্ৰত্যাহ্বানপূৰ্ণ এতিয়াৰে পৰা ৪ বছৰীয়া হ'ব স্নাতক পাঠ্যক্ৰম নাথাকিব ড্ৰপ আউট আমি আগতে এটা বছৰ পঢ়াৰ পাছতে তেওঁক ড্ৰপ আউট বুলি ঘোষণা কৰিছিলোঁ এতিয়া তেনেকুৱা নহ'ব প্ৰথম বৰ্ষত তেওঁ যেতিয়া এটা বৰ্ষ কমপ্লিট কৰি যদি এজন ছাত্ৰ ওলাই যায় তেওঁ চাৰ্টিফিকেট পাব দুবছৰ কৰিলে তেওঁ ডিপ্ল'মা পাব তৃতীয় বছৰ কৰিলে তেওঁ ডিগ্ৰী লাভ কৰিব আৰু চতুৰ্থ বছৰ ৰিচাৰ্চৰ দিশত তেওঁলোকে আগবাঢ়ি যাব বা মাষ্টাৰ ডিগ্ৰীটো তেতিয়া ৪ বছৰীয়া কৰিলে ১ বছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰি পৰৱৰ্তী পৰ্যায়ত এম ফিলৰ বিলুপ্তি ঘটাই পিএইচডিত এণ্ট্ৰি কৰোৱা ছিষ্টেমটো প্ৰযোজ্য হ'ব গঠন কৰা হ'ব ৰাষ্ট্ৰীয় গৱেষণা প্ৰতিষ্ঠান মেধাৱী শিক্ষাৰ্থীক আবণ্টন দিব গৱেষণাৰ ধন বিদ্যালয় পৰ্যায়ত প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে ল'ব লাগিব শাৰীৰিক শিক্ষা ক্ৰীড়াৰ লগতে পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত হ'ব যোগ সমৰ কলা নৃত্য বাগিচা প্ৰস্তুতকৰণ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ সমবিকাশৰ ওপৰত গুৰুত্ব স্নাতক শ্ৰেণীত নাথাকিব কলা বিজ্ঞান বাণিজ্যৰ ভাগ ইচ্ছা কৰিলে একেলগে পঢ়িব পাৰিব পদাৰ্থ বিজ্ঞান ৰাজনীতি বিজ্ঞান নাথাকিব এম ফিল পাঠ্যক্ৰম আই আই টিৰ দৰে প্ৰতিষ্ঠানত কলা শাখাৰো পাঠদান এইবিলাকে আমাৰ দেশত উচ্চ শিক্ষা খণ্ডৰ যি মানদণ্ড সেই মানদণ্ড অধিক বৃদ্ধি কৰিব বুলি আশা কৰিব পাৰি গৱেষণামূলক আৰু যি আমাৰ মাল্টি ডিচিপ্লিনাৰী শিক্ষাক গুৰুত্ব দিয়া হৈছে নতুন শিক্ষানীতিত ২-৮ বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীক নতুন নতুন ভাষাৰ শিক্ষা দিয়াৰ পোষকতা প্ৰাথমিক পৰ্যায়ত ৩টা ভাষাত পাঠদানৰ ব্যৱস্থা ২০৩০ চনলৈ ৩-১৮ বছৰ বয়সৰ সকলোৰে শিক্ষা বিনামূলীয়া আৰু বাধ্যতামূলক সকলো বিদ্যালয়ত থাকিব কাৰিকৰী শিক্ষাৰ পাঠ কলেজতো নিয়মীয়া শ্ৰেণীৰ সৈতে বৃত্তিমুখী শিক্ষাৰ ব্যৱস্থা এইটো দেখাত অত্যন্ত সুন্দৰ ইয়াত বহুতখিনি ভাল কথা আছে মই এইটো নুই নকৰোঁ কিন্তু সবতকৈ ডাঙৰ কথা হৈছে এইটোৰ ইমপ্লিমেণ্টেশ্যনটো কেনেকৈ হ'ব দেশৰ শেষৰখন গাঁও আৰু সেই শেষৰখন গাঁৱৰ শেষৰখন স্কুল তেতিয়াহে যদি এই যিটো কম্পালচৰি এডুকেশ্যনৰ কথা কৈছে সেইটো এইটো এইটো অত্যন্ত এইটো এইটোৱে আমি সবেই বিচাৰোঁ নতুন শিক্ষানীতিৰ উদ্দেশ্য হৈছে মানসিক হেঁচা আৰু পাঠ্যক্ৰম হ্ৰাস কৰা দেশত বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ বাবে হ'ব এটাই প্ৰৱেশ পৰীক্ষা নতুন শিক্ষানীতিক সকলোৱে আদৰণি জনালেও উদ্বিগ্ন একাংশ শিক্ষাবিদ উল্লেখ্য যে বিশ্বৰ আগশাৰীৰ বিশ্ববিদ্যালয়ৰ শাখা স্থাপনৰ অনুমতিক লৈও সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ গতিকে এফালৰ পৰা চাবলৈ গ'লে ইয়াৰ এটা বৈপ্লৱিক সম্ভাৱনা আছে ইয়াত পৰিৱৰ্তনৰ সাংঘাতিক ধৰণৰ সম্ভাৱনা আছে অন্যহাতে যথেষ্ট আশংকা আছে যে এই ব্যৱস্থাটোৱে শিক্ষা ব্যৱস্থাটোক একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা অধিক ব্যক্তিগতকৰণৰ দিশে লৈ যাব নেকি Bureau Report, DY 365.